নিশ্চয়কৈ আজি অসম আৰক্ষী প্ৰায় 5000ৰ অধিক আৰক্ষীৰ ফলাফল ঘোষণা কৰিছে আৰু ইয়াৰ মাজতে ধেমাজি জিলাৰ বৰলনি চৌখামৰ এজন যুৱক আছে মই প্ৰথমে তেওঁৰ ঘৰখন দেখুৱাবলৈ বিচাৰিছোঁ যিহেতু তেওঁ দৰিদ্ৰ সীমাৰেখা তলৰ এজন যুৱক আৰু প্ৰথমে মই মোৰ কেমেৰা পাৰ্চন সত্যক দেখুৱাব অনুৰোধ কৰিছোঁ যে তেওঁৰ ঘৰখন আচলতে এয়াই দেখিছে আপোনালোকে তথৈবচ অৱস্থা তেনেদৰে তেওঁ যি জীৱন সংগ্ৰাম এই জীৱন সংগ্ৰামত তেওঁলোকে যুঁজ দিছে আৰু ইয়াৰ যুঁজৰ ফল তেওঁলোকে সফল হৈছে আৰু কষ্ট কৰি যিহেতু তেওঁ মানে এই পৰীক্ষাত উত্তীৰ্ণ হৈছে আৰু পোনে পোনে মই তেওঁৰ যি গৃহ আছে গৃহৰ ভিতৰলৈ মই যাব চেষ্টা কৰিম পোনে পোনে মই এই ঘৰখন দেখুৱাব চেষ্টা কৰিছোঁ এনেদৰে আচলতে বেৰ বুলিবলৈ ক'লে আপুনি দেখিব এখন টিংপাতেৰে আচলতে আৱৰি আছে আৰু এই এনেধৰণৰ এই জৰাজীৰ্ণ বাসগৃহতে তেওঁ এই যি সফল হৈছে আৰু সফলক আমি শলাগ ল'ব লাগিব মই যদি এইফালে দেখোঁ আপুনি যদি চবফালে চাই এই জৰাজীৰ্ণ গৃহতে তেওঁ আজি সফল হৈছে এটা কথা ক'ব লাগিব যে দৰিদ্ৰতাই যে কোনো ধৰণৰ হেঙা হ'ব নোৱাৰে তাৰে জ্বলন্ত প্ৰমাণ কৰি দেখুৱাইছে এইজন যুৱকে পোনে পোনে মই এই যুৱকজনৰ ওচৰলৈ আহিব চেষ্টা কৰিছোঁ যিহেতু আপুনি এই মুহূৰ্তত এটা ভাল খবৰ যিহেতু অসমবাসীলৈ দিছে আৰু গাঁওখনলৈ দিছে পোনে পোনে আপোনাৰ আজি অনুভৱ কেনেকুৱা বহুত ভাল লাগিছে যিহেতু গাঁওখনলৈ এটা গৌৰৱ বুলিয়ে ক'ব লাগিব যিহেতু বহুত ভাল লাগিছে আৰু মোৰ বহুত আশা আছিল এইটো পোৱাত মানে বহুত কষ্টও কৰিছিলোঁ কষ্টৰ ফল আজি সফল আছে তাৰ কাৰণে বহুত ভাল লাগিছে অসম আৰক্ষী কোনটো বিভাগত আপুনি এতিয়া স্থান পাইছে মই এতিয়া ধৰক আসাম কামাণ্ডোত পাইছোঁ আসাম কামাণ্ডোত পাইছিলে আপুনি কে নম্বৰত পাইছে বা আগতে আগে পিছে দিছিলে নাই এনেকৈ ইণ্টাৰভিউ মই আগতেও দিছোঁ 4-5 বাৰমান দিছোঁ এবাৰ 6 নম্বৰবাৰ মানে উত্তীৰ্ণ হৈছোঁ আপোনালোকৰ ঘৰখনত কিমান ব্যক্তি আছে মোৰ মা আছে দেউতা নাই আৰু দাদা 5জন আছে এনেকৈ কেনেদৰে চলি আছে আপোনালোকে ধৰক বহুত কষ্ট হৈছে থকা আমাৰ দাদাহঁতে কি কৰে দাদাহঁতে দিন হাজিৰা কাম কৰে গৰু চৰায় আৰু ময়ো দিন হাজিৰা কৰোঁ গৰু চৰাওঁ এনেকৈ চলি আছোঁ আৰু নিশ্চয়কৈ তেওঁ 5 বাৰত তেওঁ উত্তীৰ্ণ হৈছে এনেদৰে আচলতে যে লাগি থাকিলে যে মাগি খাব নালাগে তাৰে এটা জ্বলন্ত উদাহৰণ আৰু বিশেষকৈ এটা কথা ক'ব লাগিব কামাণ্ডটো ইমান সহজ ইণ্টাৰভিউ নহয় এই যি দক্ষতাৰ ওপৰত তেওঁলোকে পাইছে মই পুনৰবাৰ যাবলৈ চেষ্টা কৰিম যিহেতু আপোনাক দেখি এই গাঁওখনত মই ক'বলৈ গ'লে এই গাঁওখনত দেখিছোঁ যে তেনেধৰণৰ কামাণ্ডই হওক এ পি আপোনাৰ জেনেৰেশ্যনত নাই তো যিসকলে যদি যাব বিচাৰে সেইসকলক কেনেকুৱা ধৰণৰ পৰামৰ্শ দিব আচলতে কিমান দূৰ দৌৰিব লাগে কিমান মিটাৰ দৌৰিব লাগে আচলতে মানে বহুত কষ্ট কৰিব লাগে কষ্ট কৰিব লাগিব কষ্ট নকৰিলে নহ'ব মানে ধৰক এতিয়া যদি এতিয়া ইণ্ডিয়ান আৰ্মি যাবলৈ হয় ইণ্ডিয়ান আৰ্মি যাবলৈ হ'লে 1600 মিটাৰ দৌৰিব লাগে 1600 মিটাৰ দৌৰিলে কিমান সময় দৌৰিব লাগিব এইটো ধৰক 5 মিনিটৰ আগত দৌৰিব লাগে 4-5 মিনিটৰ আগত দৌৰিব লাগিব কিমান জঁপিয়াব লাগে দীঘল দীঘলটো কমেই দিয়ে যদিও মানে চেষ্টাটো নিশ্চয়কৈ এয়া আছিল বাবুল বৰা চৌখাম গাঁৱৰ স্থায়ী নিবাসী বাবুল বৰা প্ৰয়াত চেনেম বৰাৰ পুত্ৰ বাবুল বৰা আছে বাবুল বৰাই যেনেধৰণে কষ্ট কৰি আজি গৌৰৱ অনুভৱ কৰিছে তেনেধৰণে চৌখাম গাঁৱৰ যি যুৱকসকল আছে যুৱকসকলে তেওঁ অনুপ্ৰেৰণা দেখাইছে মই পুনৰবাৰ দেখাবলৈ চেষ্টা কৰিছোঁ যে এইদৰে আচলতে এনেদৰে এইখন বাসগৃহৰ পৰা তেওঁ আজি উজলিবলৈ সক্ষম হৈছে আৰু এনেদৰে যিসকল যুৱক আছে যুৱকসকল তেওঁ প্ৰায় অনুপ্ৰেৰণা হৈ উঠিছে